সকল আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ইয়ৰ হেল্পাৰলৈ। তো আপুনি এটা ফেচবুক পেজ খুলিব বিচাৰে নেকি? আপোনাৰ নিজৰ এটা ফেচবুক পেজ, যেনেকৈ বেলেগে নিজৰ পেজ খুলি পেলাই মিমবিলাক বনায়, তো আপুনিও এটা নতুনকৈ নিজৰ ফেচবুক পেজ খুলিব বিচাৰিছে নেকি? যদি বিচাৰিছে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, কাৰণ এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাম কেনেকৈ আপুনি নিজৰ এটা ফেচবুক পেজ খুলিব পাৰিব। তো পোনপ্ৰথমে পেজটো খোলাৰ আগতে ফেচবুক পেজ আপুনি দুই ধৰণে খুলিব পাৰে। এটা আপোনাৰ নিজৰ নিজে মিম, মানে বৰ্তমান যিহেতু ট্ৰেণ্ডিঙত চলি আছে মিম পেজবিলাক, তো বৰ্তমান আপুনি মিম পেজ বনোৱা চলাব পাৰে। তো তাৰ যোগেদি আপুনি কি কৰিব পাৰে, বহুতো মানুহৰ লগত সংযোগো হ'ব পাৰিব আৰু পইচাও ইনকাম কৰিব পাৰিব। তো পইচা কেনেকৈ ইনকাম কৰিব পাৰিব, পইচা আপুনি দুই ধৰণে ইনকাম কৰিব পাৰিব ফেচবুক পেজৰ যোগেদি। আপোনাৰ যেতিয়া পেজটোত বহু বেছি অডিয়েঞ্চ আহিব, তো আপুনি সেই পেজটোৰ যোগেদি বহুবিলাক আপুনি এডভাৰ্টাইজমেণ্ট হওক বা বহুবিলাক প্ৰডাক্টত আপুনি কি কৰিব পাৰিব, এডভাৰ্টাইজমেণ্ট কৰিব পাৰিব। তো সেই এডভাৰ্টাইজমেণ্টৰ যোগেদি বা প্ৰমোশ্যনৰ যোগেদি আপুনি পইচা ইনকাম কৰিব পাৰিব আৰু লগতে আপুনি ফেচবুকৰ ফালৰ পৰাও পইচা ইনকাম কৰিব পাৰিব। তো চাওঁ আহক আপুনি কেনেকৈ এটা ফেচবুক পেজ খোলে। তো আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এনেকৈ ফেচবুক পেজ এটা খুলিব প্ৰথম কিবা দেখোঁ, যি আপোনাৰ নিজৰ ফেচবুক একাউণ্টটো উলিয়াব। তো এইটো হৈছে মোৰ ফেচবুক একাউণ্টটো যাৰ লিংক, বা মই মোৰ ফেচবুক একাউণ্টটো লিংক নিদিওঁ, মই মোৰ যোনটো আমাৰ পেজটো, সেই পেজটোৰ লিংকটো আমাৰ ইয়ৰ হেল্পাৰ ইউটিউব চেনেলৰ পেজটোৰ লিংকটো মই ডেছক্ৰিপশ্যন দিওঁ। আপোনালোকে সেই যোনটো লিংকত গৈ পেলাই আপোনালোকেও মোৰ পেজটো চাই ফ'ল' কৰি থ'ব পাৰে বা জইন কৰি থ'ব পাৰে, যাতে যিকোনো ধৰণৰ ভিডিঅ' বা ইনফৰ্মেশ্যনৰ আপডেট দিওঁতে আপোনালোকে পোনপ্ৰথমে সেই ভিডিঅ'টো আপোনালোকে পায়। তো আপোনালোকে কি কৰিব, ফেচবুকৰ যোনটো এইটো ইয়াত অপশ্যন এটা থাকে, তো এই ছাইডৰ অপশ্যনটোত যাব, গৈ পেলাই আপুনি দেখিব নিজৰ একাউণ্টটো থাকিব। তো তললৈ গৈ পেলাই দেখিব পেজেছ বুলি এটা অপশ্যন আছে, সেই পেজেছত ক্লিক কৰিব। তো ক্লিক কৰাৰ পিছতে ওপৰত এটা অপশ্যন পাব ক্ৰিয়েট। তো যিহেতু আপুনি নতুনকৈ এটা পেজ ক্ৰিয়েট কৰিব, সেইকাৰণে ইয়াত ক্ৰিয়েটত ক্লিক কৰিব। ক্লিক কৰি লাগিব কানেক্ট উইথ ইয়ৰ অডিয়েঞ্চ অন ফেচবুক। তো ইয়াত আপুনি গেট ষ্টাৰ্টেড মাৰিব, যিহেতু আপুনি এটা নতুনকৈ পেজ খুলিব। তো এই পেজটো আপোনাৰ টপিকটো আপোনাৰ নিজে চইচ কৰিব, আপুনি কিহৰ ওপৰত খোলে। মই জাষ্ট মিম এটা এক্সাম্পল দিছোঁ, কাৰণ বৰ্তমান মিমবোৰ ট্ৰেণ্ডিঙত চলি আছে মিম পেজবোৰ। তো আপুনি নিজৰ আপোনাৰ ইচ্ছা অনুসৰি আপুনি নিজে ফেচবুক খুলিব পাৰিব। ধৰক আপুনি যদি মিম পেজ খোলে বা আপুনি বেলেগ ইনফৰ্মেশ্যন ৰিলেটেড, বা আপুনি যদি ভাল লিখে, তো আপোনালোকে ভাল লিখা এটা পেজ থাকিব পাৰে। যদি যিহেতু বহুতো আজিকালি গল্পবিলাক বা হওক বা বিভিন্ন ধৰণৰ নাটকবিলাকৰ পেজ থাকে, তো আপুনি প্ৰথমতে পেজ নেমটো দিব। আপোনাৰ নিজৰ ইচ্ছা অনুসৰি যিকোনো ধৰণৰ পেজ নেম দিব পাৰে। তো যিহেতু মই এটা এক্সাম্পল পেজ খুলিছোঁ, তো ইয়াৰ এক্সাম্পল বুলি নামটো দিছোঁ। তো দি পেলাই তাৰপিছত ইয়াত দিব আই ৱান টু ইউজ দিছ পেজ টু চেল প্ৰডাক্ট। যদি আপুনি প্ৰডাক্ট চেল কৰিবৰ কাৰণে পেজটো খুলিছে, তো আপুনি এইটোত ক্লিক কৰি দিব। আৰু যদি নাই বিচৰা, তেনেহ'লে আপুনি জাষ্ট নেক্সটত ক্লিক কৰি দিব। তো এই পেজটো অলৰেডি আছে এক্সাম্পল বুলি নেমটো, আপুনি ভালদৰে নিজৰ নেমটো আপুনি ছিলেক্ট কৰিব লাগিব। যিকোনো ধৰণে হওক, তো এইটো পেজ আপুনি দিব নোৱাৰিব। তো তাৰ সলনি মই মোৰ ইউটিউব চেনেলটোৰ নাম এটা দি পেলাই চাওঁ। তো ইয়াতে তো এইটো পেজ নাইকে যিটো ইয়াৰ হেল্পাৰ বুলি, তো এইটো আপুনি পেজটো খুলিব পাৰিব। এতিয়া চ'জ পেজ কেটেগৰি, আপুনি কেটেগৰিটো ছিলেক্ট কৰিব লাগিব কিহৰ কাৰণে আপুনি পেজটো খুলিছে। তো ইয়াত বিভিন্ন ধৰণৰ আছে, মিউজিক হওক, কুকিং হওক, আপোনাৰ এডভেঞ্চাৰ হওক, তাৰপিছতে জব ৰিলেটেড হওক, তাৰপিছতে তো বিভিন্ন ধৰণৰ অপশ্যন আছে। তো আপুনি যিটো অপশ্যন বিচাৰে সেই অপশ্যনটো আপুনি ইয়াত খুলিব পাৰিব। তাৰপিছতে আছে আপুনি কিহৰ কাৰণে কেটেগৰিটো, আপুনি পাৰ্চনেল ব্লগ আছে, প্ৰডাক্ট আছে, ছাৰ্ভিচ, আৰ্ট, মিউজিচিয়ান বেণ্ড। তো মই জাষ্ট পাৰ্চনেল ব্লগ হিচাপে দি দিছোঁ, দি পেলাই নেক্সটত ক্লিক কৰিছোঁ। তো আপুনি নিজৰ ইচ্ছা অনুসৰি আপুনি ইয়াত কেটেগৰিটো দিব, যে আপুনি মিউজিকৰ ওপৰত যদি খুলিছে, তো মিউজিক বুলি দিব। তাৰপিছতে কি কৰিব, আপুনি ইয়াত এটা প্ৰফাইল পিকচাৰ দিব, যাতে পেজটো আপোনাৰ ভাল দেখিবলৈ ভাল হয় বা অডিয়েঞ্চ সোনকালে। তো প্ৰফাইল পিকচাৰ দিব, ইয়াত আপুনি প্ৰফাইল পিকচাৰ দিব পাৰিব। জাষ্ট মই এতিয়া প্ৰফাইল পিকচাৰ, কোনো প্ৰফাইল পিকচাৰ নিদিওঁ, কাৰণে মই নেক্সটত ক্লিক কৰিছোঁ। তাৰপিছতে আপুনি ইয়াত যিখন যোনটো কভাৰ পিকচাৰ দিব পাৰিব, ইয়াত এটা এই যোনটো পেঞ্চিল বুটামটো ওলাই আছে, এই বুটামটো ক্লিক কৰি পেলাই আপুনি ইয়াত কভাৰ পিকচাৰখন ছেভ কৰিব পাৰিব। তাৰপিছত আপুনি নেক্সটত ক্লিক কৰিব, ক্লিক কৰি দিছে হেল্প ফাইণ্ড ইয়ৰ বিজনেছ এণ্ড ইয়ৰ পেজ এড্ৰেছ। আপুনি আপোনাৰ এড্ৰেছটো দিব দিছে, আপোনাৰ পেজ এড্ৰেছটো। আপুনি যদি কিবা এটা ধৰক আপোনাৰ দোকান এখনৰ ওপৰত আপুনি পেজ এটা বনাইছে, তো আপুনি এড্ৰেছটো দিলে মানুহে সহজে আপোনাৰ দোকানখন বিচাৰি পাব। তো আপুনি নিজৰ ইচ্ছা অনুসৰি ইয়াত আপোনাৰ যোনটো এড্ৰেছ থাকে, সেই এড্ৰেছটো আপুনি দিব পাৰিব। তাৰপিছতে মই এড্ৰেছটো নিদিওঁ, বৰ্তমান ভিজিট পেজত মাৰিছোঁ। এড্ৰেছখিনি আপুনি দি ভিজিট পেজত যেতিয়া মাৰিব, আপোনাৰ পেজটো এনেকৈ শ্ব' হ'ব। জাষ্ট মই ইয়াত ইয়াৰ হেল্পাৰ নাম দিছোঁ, কাৰণ ইয়াৰ হেল্পাৰ আহিছে। ইয়াত কভাৰ ফটো দিয়া নাই, কাৰণে বৰ্তমানে কভাৰ ফটো অহা নাই। ইয়াত আপোনাৰ প্ৰফাইল পিকচাৰ দিয়া নাই। তো আপুনি ইয়াত নতুনকৈ পোষ্ট দিবলৈ হ'লে এই পোষ্টৰ বুটামটো ক্লিক কৰিব, ফটো দিবলৈ ফটোত। প্ৰমোশ্যন যদি আপুনি কৰিব বিচাৰে, প্ৰমোশ্যনত ক্লিক কৰিব, বা এডিট পেজ যদি আপুনি বিভিন্ন ধৰণৰ নাম চাম চেঞ্জ কৰিব বিচাৰে, তো এডিটত আপুনি ক্লিক কৰিব পাৰে। তাৰপিছত আপুনি ইনভাইট ফ্ৰেণ্ডত আপুনি গৈ পেলাই বিভিন্ন ধৰণৰ আপোনাৰ লগৰ ফ্ৰেণ্ডবিলাকক ইনভাইট কৰিব পাৰিব। তো এইটো এটা চিম্পল ৱে হয়, আপুনি ইমান সহজতে এটা পেজ খুলি পেলাই আপুনি এইটো এটা ফেচবুক পেজ খুলিব পাৰিব। আৰু আপুনি যদি ভালকৈ কাম কৰে, আপুনি এই পেজটোৰ যোগেদি বিভিন্ন ধৰণে ইনকাম কৰিব পাৰিব, বা মান্থলি বহু বেছি পৰিমাণেও ইনকাম কৰিব পাৰিব। তো এনেকৈ আপুনি পেজটো খুলিব পাৰিব।
তো যা বাস কাস্টমাইজখিনি আপুনি নিজে কৰিব যে আপুনি কিহৰ ওপৰত কাষ্টমাইজ কৰিব বিচাৰে আপুনি প্ৰমোশ্যন কৰিব পাৰে বা আপুনি ফটো চটো আপুনি কাষ্টমাইজ নিজে কৰিব তো এইটোৱে আছিলে আপুনি এটা ফেচবুক পেজটো আপুনি কেনেকৈ কৰিব তাৰ ওপৰত ভিডিঅ'টো আপুনি অতি সহজতে এটা ফেচবুক পেজ খুলিব পাৰিব জাষ্ট 5-10 মিনিটৰ ভিতৰতে আপুনি এটা ফেচবুক পেজ খুলিব পাৰিব আৰু যদি আপুনি ইয়াত ভালদৰে কাম কৰে তো এই ফেচবুক পেজটোৰ যোগেদি আপুনি বিভিন্ন ধৰণে ইনকাম কৰিব পাৰিব বা ভালদৰে আপুনি ইয়াত ফেচবুকৰ যোগেদি যেতিয়া আপুনি সকলোৱে ফেচবুকটো চলে তো ফেচবুকত আপুনি যদি পেজটোত অলপ টাইম দিয়ে তো পেজটোৰ যোগেদি আপুনি ইনকাম কৰিব পাৰিব তো এইটো ভিডিঅ'ত ইমানখিনি আছিলে ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে সকলোকে ধন্যবাদ যদি ভিডিঅ'টো চাই ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেধৰণৰ ভিডিঅ' আগলৈকো পাই থাকিবৰ বাবে আৰু লগতে মই ডেছক্ৰিপশ্যনত আমাৰ যোনটো ইউটিউব চেনেলটো যোনটো পেজ আছে সেই পেজটো লিংক দি দিম তাত গৈ পেলাই আপুনি পেজটো আপুনি লাইক কৰি থ'ব পাৰে যাতে আপুনি বিভিন্ন ধৰণৰ বা পেজটো আপুনি জইন কৰি থ'ব পাৰে মেম্বাৰশ্বিপটো তেতিয়া আপুনি বিভিন্ন ধৰণৰ আপডেট দি থাকিলে সেই পেজটোৰ যোগেদি পাই থাকিব পাৰিব ধন্যবাদ ভিডিঅ'টো কেনে লাগিল জনাব জয় অসম।